নমস্কার এনি ভাৰতৰ সকলো দৰ্শকক ধন্যবাদ জ্ঞাপন কৰিছো লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ সাবধান হওক ৰেচনৰ দোকানীসকল কিয়নো ৰাজ্য চৰকাৰে এবাৰ লৈ আহিছে 2023 বৰ্ষৰ জানুৱাৰী মাহৰ পৰা ডিসেম্বৰ মাহলৈ যিসকল ৰেচনত অন্তৰ্ভুক্ত হিতাধিকাৰী আছে সেই হিতাধিকাৰীসকলে ৰেচনৰ পৰা যদি নিজৰ প্ৰাপ্যৰ পৰা যদি বঞ্চিত হৈছে সেই হিতাধিকাৰীসকলৰ বাবে এটা জৰীপ সেৱা লৈছে যিহেতু যিসকল ৰেচনৰ দোকানীয়ে প্ৰাপ্য হিতাধিকাৰীৰ ৰেচনৰ পৰা বঞ্চিত কৰাইছে সেই দোকানসমূহত চৰকাৰে চলাব এক প্ৰকাৰৰ জৰী প্ৰক্ৰিয়া আৰু সেই প্ৰক্ৰিয়াটোক ৰাজ্য চৰকাৰে অন্য লেৱা সেৱা নামেৰে নামকৰণ কৰিছে আমি পুনৰবাৰ জনাবলৈ চেষ্টা কৰিছোঁ যিসকল ৰেচনৰ হিতাধিকাৰীয়ে নিজৰ সুলভ মূল্য ৰেচনৰ প্ৰাপ্য অধিকাৰ পোৱা নাই সেইসকল দোকানীলৈ চৰকাৰে চলাব এক প্ৰকাৰৰ জৰী প্ৰক্ৰিয়া আৰু ফেব্ৰুৱাৰী মাহৰ পৰা এই জৰী প্ৰক্ৰিয়া আৰম্ভ হ'ব দুটা পৰ্যায়ত চলাব চৰকাৰে এই জৰী প্ৰক্ৰিয়া প্ৰায় 10,000 দোকানত চৰকাৰে চলাব এই জৰী প্ৰক্ৰিয়া আমি পুনৰবাৰ জনাবলৈ চেষ্টা কৰিছোঁ দোকানী সুলভ মূল্য দোকানীসকলৰ বাবে এটা বেয়া খবৰ কিয়নো ৰাজ্য চৰকাৰে 2023 বৰ্ষৰ জানুৱাৰী মাহৰ পৰা ডিচেম্বৰ মাহলৈ যিসকল সুলভ মূল্যৰ ৰেচনৰ হিতাধিকাৰী আছে আৰু সেই হিতাধিকাৰীসকলে নিজৰ প্ৰাপ্যৰ পৰা বঞ্চিত হৈছে সেইসকলৰ বাবে এক প্ৰকাৰৰ জৰী প্ৰক্ৰিয়া আনিছে যিসকল দোকানীয়ে সেই হিতাধিকাৰীসকলক বঞ্চিত কৰিছে তেওঁলোকৰ ওপৰত চৰকাৰে চলাব এক প্ৰকাৰৰ জৰী প্ৰক্ৰিয়া আৰু এই জৰী প্ৰক্ৰিয়াটো ফেব্ৰুৱাৰী মাহৰ পৰা চলাব বুলি জানিব পৰা গৈছে প্ৰায় দুটা পৰ্যায়ত চলিব এই জৰী প্ৰক্ৰিয়া প্ৰায় 10,000 দোকানত চলিব এই জৰী প্ৰক্ৰিয়া।